আজি গৈ আছো আমি শিৱ পূজা চাবলৈ গৈ আছো তিনিচুকীয়াৰ শিৱধানত গৈ আছো আৰু মোৰ লগত গৈ আছো ৰাজ গৈ আছো আৰু কুশল গৈ আছো ইয়াৰ পৰা মানে আমাৰ আমি মানে কি তিনিচুকীয়াৰ পৰা মানে অটোত আহিলোঁ তাৰপিছত ইয়াৰ পৰা মানে খোজকাঢ়ি যাব লগা হৈছে তো ৰাজ আৰু মানে কুশল আগত থিয় হৈ আছে তাক মই দেখাই আছো এতিয়া কুশল আৰু এইফালে আছে ৰাজ এই মুখখন দেখাই দে তো ভাং লাডু খামেই আজি নহয় জানো পূৰা খাম আজি ভাং খাই পূৰা ফিটিং থাকিম মানে আৰু মই এতিয়া তিনিচুকীয়া শিৱধানত গৈ পিনে মই আপোনালোকক ডিটেইলছ দেখাই আছোঁ কি কৰোঁ কি নাই গোটেইকেইটা দেখাই আছোঁ ঠিক আছে তো হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল প্ৰথম পেট পূজাটো কৰি ল'ব লাগিব কাৰণ ৰাতিপুৱা একো খোৱাই নাই ন সেইটো কাৰণে ঐ ভোক লাগিছে নাই লাগিছে ৰ'বই ৰ'বই প্ৰথম খাই ল'ম তাৰপিছত দেখাই আছোঁ আপোনালোক এই খোৱা বোৱা হৈ গৈ কেনেকুৱা লাগিলে কি মাংস খালি এই খাচী দবালে এই ব্ৰইলাৰ দবালে পুৰা দবাই পিনে মানে কি কিমান ল'লে ১৬০ টকা লৈছে দেই ১৬০ টকা অচুল কৰি দিলে কিন্তু ভাত খোৱাটো হৈ গ'ল ৰাজ এতিয়া ভাং খাব লাগিব ন কি ৰাজ খাবি নাই ঐ খাবি নাই এই ভাংলাটো খাবই লাগিব বহুত দিন পিছত পাম ন আজি শিৱৰাত্ৰিত মানে শিৱধানৰ প্ৰথম সময় পিনে ভাং লাডুৱে খাব লাগিব ফাইনেলি গাইছ আমি আহি পালোঁ শিৱধান আৰু মানে কি গেটৰ ওচৰতে আছোঁ আৰু কি ইমানে যাম মানে কি কম আৰু আপোনালোকক ইমানে যাম আৰু এইফালে আছে কুশলটো আছে এইফালে দেখাই আছোঁ আপোনালোকে চাই থাকিব আৰু ইমান যাম চাই চাব পাৰিছে আপোনালোকে ফাইনেলি গাইছ এতিয়া এণ্ট্ৰি মাৰিলোঁ আৰু এতিয়া চাব পাৰিছে ইমানে যাম মানে কি গেটৰ ওচৰত আৰু কি সোমাব পৰা নাই মানে হৰ হৰ মহাদেৱ কেনে লাগিছে ইমানে ভিৰ মানে কি ক'ব পৰা নাই আৰু ভৰি থবলৈ মানে জগাই নাই আৰু কেনেকুৱা ভাং লাডু ১০ টকাৰ ৬টা হেৰি লাগিবতো নিচা লাগিবতো খাই যাম একদম মিঠা বহুত মিঠা এতিয়া হ'ব মানে কি আমাৰ ফুচকা চেলেঞ্জ দুইজনৰ কোনে হাৰিব সি ৫০০ টকা দিব লাগিব কোনে খাইছে ৫০০ টকা দিব লাগিব কোনে খাইছে কিমান খাইছে চাই ল'ব আপোনালোকে আজি কৈছে ই হৰাম বুলি কৈছে চাই ল'ব আজি কিমান খাইছে ভাবিছোঁ আজি ৫০০ টকা অচুল কৰিবই লাগিব ইয়াৰ পৰা ল'বই লাগিব ৫০০ টকা
Raja boleh, ini boleh Raja sih, Rajaor boleh, itu jangnya lama aja, sidenya putar aja sih boleh. Tapi kan itu jangnya lama aja, woi Raja, ini boleh kita lama aja, no? Jangnya. Kau nih, look. Kahan sih ateh ini? Hey, ekda muda ya, subscriber log boleh, itu akhirnya boleh ini. Iman itu apa? Video saya kali ya bhaiya kali ya baram leke jaiye o aaiye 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 kitna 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 रुको जरा सब्र करो 10 का दीजिएगा भैया 10 का ये क्या 10 का है हां नमक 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 दीजिए नमक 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 मारिए सब मिलेगा दे दीजिए 10 का दीजिए पकौड़िया मिल रहा है लोग का खाने के लिए पकौड़िया मिल रहा है लोग का खाओ खाओ भीड़ है ज्यादा भीड़ हो गई तो गाइस आज वीडियो देखने के लिए पहले आपने तो कमेंट करें जनाब लाइक करें बस शेयर करें सब्सक्राइब करें आरो भाई लोग कितने लगे सिद्धार्थ को पिछले माने कि दुकान बजट कोई सुले क्या पूरा अंधा रह गया माने कि पूरा धमाका फाड़ी दिलो पूरी तरह तो लाइक कोई नहीं बार रहेगा ना कि कितने लगे अरे तू कोई किलो है चैनल तो सब्सक्राइब कर दीबो बेल आइकन को दबाई दीबो আর ভাল লাগিলে আপোনালোকে যদি ভিডিওটো নিশ্চয় ভাল পায় তেতিয়া এটা শেয়ার কৰি দিব পৰিব আৰু লাইক সাবস্ক্রাইব কৰি দিব কাখতক বেল আইকনটো আৰু দিব যাতে আমাৰ ভিডিওটো পুৰা ফলাই দিব আৰু গো ফায়ার